এতিয়া আমি কি করিম? যুদ্ধ করিম। পারিব জানো? পারিব লাগিব। যদি হারি যায়? আকো যুদ্ধ করিম। যেতিয়া লকে বিজয়ী না হও, তেতিয়া লকে জুজি যাম। আৰু যদি নাই বিজয়ী হম, হিদি নাই মই, মই হারি যাম। ইমানবোৰ পুতলা? Yes, আমাৰ পুতলাৰ বাবে। যুদ্ধখনত তুমিও যুঁজিব লাগিব। অকলে যুদ্ধ কৰিলে হয়তো মই ভাগৰি যাব পাৰো, আৰু মই ভাগৰুৱা হৈ গলে যুদ্ধত হাৰি যাম, আৰু মই যুদ্ধত হাৰি গলে মোৰ কেঁচুৱাটোৱে কান্দিব। পাগল হৈছ নেকি? অলপ পাগল তৈ হ, ডাক্তৰ আৰু কিমান হৈ থাকিব? ভ্ৰাম্যমান থিয়েটাৰত কাহিনী নোহোৱা এক ব্যতিক্ৰমী বিৰল কাহিনীৰে ট্ৰেজেডি কিং মৃদুল ভূঞা আৰু অভিনেত্ৰী পল্লৱী ফুকনৰ অনবদ্য অভিনয়েৰে জনপ্ৰিয় নাট্যকাৰ অভিজিত ভট্টাচাৰ্যৰ শক্তিশালী কলমৰ অন্য এক সৃষ্টিৰে 2023-24 নাট্যবৰ্ষত থিয়েটাৰ সূৰ্যৰ বিশাল মহা আয়োজন মোৰ কেঁচুৱাই কান্দিছে। মোৰ কেঁচুৱাই কান্দিছে, আপোনালোকেও চকুলো বোৱাবলৈ সাজু হওক।